কাম হাতত লোৱা হৈছে অধ্যক্ষ মহোদয় যাতায়াত ব্যৱস্থাৰ জৰিয়তে ৰূপান্তৰ অসম মালা আঁচনিৰ অধীনতে আমাৰ চৰকাৰে ৰাজ্যখনৰ পথ সংযোগ ব্যৱস্থাক উন্নতৰ আৰু সবলতৰ কৰিবলৈ লৈছে ৰাজ্যিক স্বঅধিকাৰ উন্নয়ন এছঅপিডি উপাদানৰ অধীনত 343 কিলোমিটাৰ দৈৰ্ঘ্যৰ 18টা পথৰ কাম হাতত লোৱা হৈছে ব্ৰহ্মপুত্ৰৰ ওপৰত গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী পিএসসি দলংৰ নিৰ্মাণ কাম 66% সম্পন্ন হৈছে পলাহবাৰী কোৱালকুছি সংযোগী ব্ৰহ্মপুত্ৰৰ ওপৰত আন এখন গুৰুত্বপূৰ্ণ বৃহৎ দলংৰ বাবে 3,197.20 কোটি টকা মঞ্জুৰ কৰা হৈছে আৰু অতি সোনকালে ইয়াৰ কাম আৰম্ভণি হ'ব গুৱাহাটীৰ ৰাধা গোবিন্দ বৰুৱা পথ আৰু মালিগাঁৱৰ এটি ৰোডত নিৰ্মিয়মান ফ্লাইঅভাৰৰ কাম যথাক্ৰমে 40% আৰু 58% সম্পূৰ্ণ হৈছে ইয়াৰ দ্বাৰা আমি আমাৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ৰ যাতায়াত ব্যৱস্থাৰ জৰিয়তে ৰূপান্তৰৰ সপোনক বাস্তৱ ৰূপ দিয়াত যথেষ্ট পৰিমাণে সফলতা আহিব সকলোৰে বাবে শিক্ষা ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ সৈতে সংগতি ৰক্ষা কৰি ৰাজ্য চৰকাৰে 214খন উচ্চ মাধ্যমিক বিদ্যালয়ক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীত কৰিছে আৰু আন 716খন বিদ্যালয়কো উচ্চতৰ মাধ্যমিকলৈ উন্নীত কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে তিনি বছৰীয়া অংগনবাড়ী শিক্ষাক নিম্ন প্ৰাথমিক বিদ্যালয়ৰ দুবছৰীয়া পাঠ্যক্ৰমৰ সৈতে সংমিশ্ৰণ কৰি 5 শ্ৰেণীৰ বুনিয়াদী শিক্ষা হিচাপে নামকৰণ কৰাত চৰকাৰে অনুমোদন দিছে দেশৰ স্বাধীনতাৰ 75 বছৰ পিছত প্ৰথমবাৰলৈ ৰাজ্য চৰকাৰে 119খন আদৰ্শ বিদ্যালয় স্থাপনৰ বাবে ব্যৱস্থা হাতত লৈছে ইয়াৰ ভিতৰত 57খন 2022-23 শৈক্ষিক বৰ্ষৰ পৰা কাৰ্যক্ষম হৈ পৰিছে আৰু মহামহিম ৰাষ্ট্ৰপতি মহোদয়ে ৰাজ্যৰ চাহবাগিচাসমূহত আন 100খন আদৰ্শ মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিছে আমি চলিত বৰ্ষৰ 18 জানুৱাৰীৰ পৰা 18 ফেব্ৰুৱাৰীলৈ 3টা পৰ্যায়ত গুণোৎসৱ অনুষ্ঠিত কৰিছোঁ ইয়াত 44,531খন বিদ্যালয়ৰ 41,28,091 জন ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে 2021-22 বিত্তীয় বৰ্ষৰ সময়ছোৱাত আমাৰ চৰকাৰে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত দৰিদ্ৰ সীমাৰেখাৰ তলৰ 3,57,903গৰাকী ছাত্ৰ ছাত্ৰীৰ মাচুল ৰেহাইৰ বাবে 8,71,47,47 কোটি লাখ টকা মোকলাই দিছে স্নাতক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া পাঠ্যপুথি যোগান ধৰিবলৈ আৰু 3,54,241গৰাকী ছাত্ৰ ছাত্ৰীক উপকৃত কৰিবলৈ 3,542.41 লাখ টকা মোকলাই দিছে কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰত এক নতুন উদ্যম প্ৰদান কৰি বঙাইগাঁও বিহালী শুৱালকুছি নলবাৰী নগাঁও আৰু ওদালগুৰিত 6খন অভিযান্ত্ৰিক মহাবিদ্যালয় নিৰ্মাণৰ কামে দ্ৰুত অগ্ৰগতি লাভ কৰিছে আৰু আন 8খন নতুন পলিটেকনিক নিৰ্মাণৰ কামেও দ্ৰুত অগ্ৰগতি লাভ কৰিছে সুদক্ষ অসম উদ্যোগৰ বাবে সাজু সুদক্ষ কৰ্মী আৰু উদ্যোগী সৃষ্টিৰ লক্ষ্যৰে ৰাজ্যখনৰ ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান IIT আৰু পলিটেকনিকসমূহক উৎকৰ্ষ সাধন কেন্দ্ৰলৈ ৰূপান্তৰ কৰাৰ বাবে ৰাজ্য চৰকাৰে টাটা টেকনলজিছ প্ৰাইভেট লিমিটেডৰ সহযোগিতাত কাম কৰি আছে অসমৰ যুৱক যুৱতীসকলক দক্ষ কৰি তোলাৰ উদ্দেশ্যে IT এডুকেশ্যন ছাৰ্ভিচেছ ছিংগাপুৰৰ সহযোগিতাত নৰ্থ ইষ্ট স্কিল চেণ্টাৰ স্থাপন কৰা হৈছে তদুপৰি মঙলদৈত 1,016 কোটি টকাৰ প্ৰকল্প বয়েৰে প্ৰস্তাৱ কৰা দক্ষতা বিশ্ববিদ্যালয়ৰ কাম চলি আছে যুৱক যুৱতীসকলক দক্ষ কৰি তোলাৰ ফলত এখন আত্মনিৰ্ভৰশীল অসম গঢ়াৰ আমাৰ প্ৰচেষ্টাই নতুন গতি লাভ কৰিব শান্তিৰ এক যুগৰ আমন্ত্ৰণ যোৱা 3 দশক ধৰি জাৰি হৈ থকা সেনাবাহিনীৰ বিশেষ ক্ষমতা আইন 1958 অসমৰ 24খন জিলা আৰু এটা মহকুমাৰ পৰা 2022 চনৰ 1 এপ্ৰিলৰ পৰা প্ৰত্যাহাৰ কৰা হৈছে ই ৰাজ্যখনলৈ বিকাশ আৰু উন্নয়নৰ প্ৰত্যাৱৰ্তনকে সূচাইছে আমাৰ যুৱক যুৱতীসকলৰ ভৱিষ্যতক অন্ধকাৰৰ মুখলৈ ঠেলি দিয়া ড্ৰাগছৰ ভাবুকিৰ বিৰুদ্ধে আমাৰ চৰকাৰে এখন পূৰ্ণাংগ যুঁজ ঘোষণা কৰিছে 2023 বৰ্ষৰ 2 মাৰ্চলৈ NDPS আইনৰ অধীনত 5,151টা গোচৰ ৰুজু কৰা হৈছে 221 কিলোগ্ৰাম হিৰইন 67,864 কিলোমিটাৰ গাঞ্জা 3,317 কিলোগ্ৰাম পপিছৰ জব্দ কৰাৰ লগতে 8,632টা ড্ৰাগছ সৰবৰাহী গ্ৰেপ্তাৰ কৰা হৈছে তদুপৰি 2022 বৰ্ষৰ 31 ডিচেম্বৰলৈ মানৱ সৰবৰাহৰ 203টা গোচৰ ৰুজু কৰা হৈছে আৰু 173টা মানৱ সৰবৰাহীক গ্ৰেপ্তাৰ কৰা হৈছে আৰু 358গৰাকী পীড়িতক উদ্ধাৰ কৰা হৈছে তদুপৰি অসমৰ শেহতীয়া ইতিহাসত
কোন প্রথম বারৰ বাবে 2022 বৰ্ষত এটাও গল সুৰাং শিকাৰী হাতত নিধন নোহোৱাৰ অভিলেখ স্থাপন হৈছে আমাৰ হজ্জাবাহী আসনী সমূহৰ বিষয়ে জনুৱাৰ পূৰ্বে আহক আমি ৰাজ্যখনৰ অৰ্থনৈতিক সম্ভাৱনা সন্দৰ্ভত চমুকৈ আলোকপাত কৰো অধ্যক্ষ মহোদয় গোলকীয় বিকাশৰ হাৰ 2022 চনৰ প্ৰাক্কলিত 3.4 শতাংশৰ পৰা 2023 চনত 2.9 শতাংশলৈ অৱনমিত হ'ব বুলি আৰু তাৰ পিছত 2024 চনত 3.1 শতাংশলৈ বৃদ্ধি হ'ব বুলি প্ৰক্ষেপ কৰা হৈছে মুদ্ৰাস্ফীতিৰ মোকাবিলা কৰিবলৈ চেন্ট্ৰেল বেংকৰ নিৰীক্ষসমূহত ঘটা বৃদ্ধি আৰু ইউক্ৰেইনৰ ৰাছিয়াই চলোৱা যুদ্ধই অৰ্থনৈতিক কাম-কাজক ভাৰাক্ৰান্ত কৰি ৰাখিছে চীনত কোভিড-19ৰ দ্ৰুত সংক্ৰমণে 2022 চনত বিকাশৰ হাৰ অৱনমিত কৰিছিল কিন্তু শেহতীয়া পুনৰমুক্তকৰণ কাম-কাজে আশা কৰাতকৈ অধিক দ্ৰুততাৰে বিকাশৰ পথ প্ৰশস্ত কৰিছে গোলকীয় মুদ্ৰাস্ফীতিৰ হাৰ 2022 চনত 8.8 শতাংশৰ পৰা 2023 চনত 6.6 শতাংশলৈ আৰু 2024 চনত 4.3 শতাংশলৈ অৱনমিত হ'ব বুলি আশা কৰা হৈছে অধ্যক্ষ মহোদয় বিভিন্ন প্ৰত্যাহ্বানৰ মাজতো পুনৰ উজ্জীৱিত ভাৰত প্ৰবল গোলকীয় পশ্চাদমুখী প্ৰৱণতা আৰু কঠোৰ ঘৰুৱা মুদ্ৰান্তি সত্ত্বেও ভাৰতবৰ্ষই স্বাধীনতাৰ 75 সংখ্যক বৰ্ষত চলিত বৰ্ষত আৰু বিদেশী মুদ্ৰা বিনিময় নিৰীখৰ ক্ষেত্ৰত বিশ্বৰ পঞ্চম বৃহত অৰ্থনীতি ৰূপে পৰিগণিত হৈছে অৱশ্যে সাৱধানতাৰে আৰু যত্ন সহকাৰে গ্ৰহণ কৰা নীতিসমূহৰ ফলস্বৰূপে এইটো হৈছে যিয়ে মহামাৰীৰ পিছত সময়ছোৱাত এক সবল বহনক্ষম অৰ্থনীতি পুনৰুদ্ধাৰক নিশ্চিত কৰিছে ৱৰ্ল্ড ইকনমিক আউটলুকে প্ৰাক্কলন অনুসৰি ভাৰতীয় অৰ্থনীতি হৈছে 2022-23 বিত্তীয় বৰ্ষৰ দ্ৰুততম বিকাশশীল বৃহৎ অৰ্থনীতিসমূহৰ অন্যতম যিটোৱে ভাৰতীয় অৰ্থনীতিৰ সবলতাকে প্ৰতিফলিত কৰিছে ৰাষ্ট্ৰীয় আয় 2022-23 প্ৰথম অগ্ৰিম প্ৰাক্কলন হিচাপে 2022-23 বিত্তীয় বৰ্ষত ভাৰতৰ ৰিয়েল জিডিপিৰ 7% বৃদ্ধি হ'ব অধ্যক্ষ মহোদয় এতিয়া আহিছোঁ আমাৰ নিজৰ ৰাজ্য অসমলৈ পুনৰ উজ্জীৱিত অসম 2017-18 বিত্তীয় বৰ্ষৰ পৰা 2021-22 বিত্তীয় বৰ্ষৰ সময়ছোৱাত অসমে বৰ্তমানৰ মূল্যত মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদন GSDP অনুসৰি 10.25% বাৰ্ষিক গড় বিকাশৰ হাৰ অৰ্জন কৰিছে সমগ্ৰ দেশ আৰু বিশ্বৰ লগতে অসমে কোভিড-19 মহামাৰীৰ সন্মুখীন হৈছিল যদিও ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত ই অন্যতম খৰতকীয়া বিকাশ অধ্যক্ষ মহোদয় এইটো অতি প্ৰশংসনীয় যে আমাৰ চৰকাৰৰ আমোলত মূলধনী ব্যয় যথেষ্ট বৃদ্ধি হৈছে 2015-16 বিত্তীয় বৰ্ষত ৰাজ্যৰ মূলধনী ব্যয় আছিল মাত্ৰ 2,951 কোটি টকা কিন্তু যোৱাবাৰ 2021-22 বিত্তীয় বৰ্ষত 20,299 কোটি টকালৈ বৃদ্ধি হৈছে আৰু যোৱা ছবছৰত এই বৃদ্ধিৰ হাৰ প্ৰায় 7 গুণ অধ্যক্ষ মহোদয় স্বচ্ছতা আৰু দায়বদ্ধতা নিশ্চিত কৰাৰ উদ্দেশ্যে আমাৰ চৰকাৰে বিত্তীয় খণ্ডত বহুতো সংস্কাৰমূলক পদক্ষেপ গ্ৰহণ